আজিকালি টিম নাই, এনেকৈ আহি আছে গৈ আছে আৰু। ভূটানতো আছে, আমাৰ ইণ্ডিয়াত নাই। ইয়াতে তাৰমানে কেটৰ ওচৰত আমাৰ কোনো মেডিকেল টিম নাই, নাইতো এনেকৈতো কোনো মানে ৰিপৰ্ট কৰা নাই। এতিয়াতো আপোনাৰ এনেকৈ বাহিৰৰ পৰা যিবোৰ গাড়ী আহে, ট্ৰাক চ্ৰাক এইবোৰ, ইয়াতে কোনো আমাৰ মানে টেষ্ট কৰাৰ ব্যৱস্থা নাই, মেডিকেল টিম নাই। এনেই ভূটানীতো এতিয়া নিজৰ ইচ্ছামতে হেৰি কৰে, দুদিন তিনিদিনলৈকে থাকে ইয়াতে, ভাত পানী বনাই খায় ড্ৰাইভাৰবিলাক, হেণ্ডিমেনবিলাক, এইবিলাক সেইটো এটা মানে ডাঙৰ সমস্যা এটা। যাব লাগে।